নমস্কার, মই লীলা দেৱী। অন্য এটা ভিডিঅ'লৈ আহিছোঁ, দোকানতে আৰম্ভ কৰিছোঁ। আজি জাম্পিং ষ্টুডিঅ'ৰ পৰা আহিছে হিমাশ্ৰী। গতিকে হিমাশ্ৰীক মোৰ দোকানলৈ স্বাগতম জনাইছোঁ। বহুত সৰু ছোৱালী, ইনচেণ্ট ছোৱালী হয়, কিন্তু বহুত কষ্ট কৰি আছে। মোৰ সেইটো কথাই ভাল লাগে। আমাৰ নতুন জেনেৰেশ্যনে কষ্ট নকৰে বুলি আমাৰ মাজত যিটো এটা কথা প্ৰচলিত হৈ আছে, সেই কথাটোক নস্যাত কৰি হিমাশ্ৰীয়ে কিন্তু দিন ৰাতি কষ্ট কৰি আছে আৰু নিজৰ কষ্টেৰে নিজে ইনকাম কৰিছে, হয়নে নহয়? হিমাশ্ৰীৰ এটা চেনেল আছে, ইউটিউব চেনেল, কৈ দিয়া নামটো। মোৰ চেনেলটো ইউটিউবত আছে জে এছ এছ সংস্কৃপ্টত, আৰু ফেচবুকত আছে জাম্পিং স্পাইডাৰ ষ্টুডিঅ'। যিসকলে চোৱা নাই, চাব, ছাবস্ক্রাইব কৰি দিব আৰু ফলো কৰি দিব। চাইছে নিশ্চয়, কাৰণ মই প্ৰায়ে হিমাশ্ৰীৰ ভিডিঅ' চাওঁ। তাই মানে যিসকলৰ মানে জনপ্ৰিয় মানে মানুহ ব্যক্তি, সেইসকলৰ প্ৰায় ভাগৰে ভিডিঅ' কৰিছে, আৰু বেছিভাগ ভিডিঅ' বাৰ্তালাপ, হয়নে নহয়? হয় হয়, বেছিভাগ ভিডিঅ' বাৰ্তালাপৰ ওপৰত কৰে আৰু খুব ধুনীয়াকৈ, মানে একদম হোমলি, ঘৰুৱা যিটো মানে এটা পৰিৱেশ, সেইটো হিমাশ্ৰীয়ে নিজে তৈয়াৰ কৰিব জানে। আচলতে আপুনি যিটো কাম কৰে সেই কামটোক আপোনাৰ মতে ক্ৰিয়েট কৰি ল'ব জানিব লাগে, আৰু সেই কথাটোত হিমাশ্ৰী একদম পাকৈত হৈ গৈছে। যিকোনো এটা যেতিয়া কাম কৰিব, সেই কামটোক কেনেকৈ নিজৰ মতে তৈয়াৰ কৰিব লাগে, পৰিৱেশটো প্ৰথম আপুনি যেতিয়া এজন মানুহৰ সাক্ষাৎকাৰ ল'ব, সেই মানুহজনৰ সৈতে আপোনাৰ এটা সম্পৰ্ক গঢ়ি তুলিব লাগিব, সেইটোতো মাত্ৰ এক মিনিটতে গঢ়ি তুলিব লাগিব, হয়নে নহয়? গতিকে সেই সম্পৰ্কটোত এটা একাত্মৰ বান্ধন, ইজনে সিজনৰ মনৰ সংযোগ এটা হ'ব লাগিব, পৰিৱেশ এটা তৈয়াৰ কৰিব লাগিব, তেতিয়াহে কথা পাতিব পাৰিব। মন খোলাকে, দিল খুলি কথা পাতিব লাগিব, সেই পৰিৱেশটোৱে কিন্তু সেই কথাটো দিব। আপুনি কিমান আত্মীয়তাৰে কথা পাতে আৰু কিমান সূক্ষ্ম সৰলভাৱে কথাখিনি ক'ব লগা কথাখিনি বা জানিবলগীয়া কথাখিনি আপুনি কিমান সূক্ষ্ম আৰু সৰলভাৱে ইজনে আনজনৰ সৈতে বাৰ্তালাপ কৰিব, সেই কথাটো কিন্তু যিজনে কৰিব আহিব প্ৰথম তেওঁৰ ওপৰত নিৰ্ভৰ কৰে। আৰু এই কথাটোত মই হিমাশ্ৰীক যথেষ্ট সক্ৰিয় দেখিছোঁ। তাই জানিছে পৰিৱেশটো কেনেকৈ তৈয়াৰ কৰি ল'ব লাগে। গতিকে হিমাশ্ৰীৰ ভৱিষ্যত মংগল কামনা কৰিছোঁ, আৰু তাইৰ লগতে মই আন দহজনকো কৈছোঁ, নতুন প্ৰজন্মৰ যিসকলে ইউটিউব কৰি আছে আৰু যিসকলে মোক প্ৰায়ে সোধে যে বাইদেউ আপোনাক লগ কৰিব যাম, আপুনি কেনেকৈ ইউটিউব কৰে আমাক অলপ দেখাই দিব, সেইসকলক কৈছোঁ আচলতে আপোনাৰ যিটো বিষয় ভাল লাগে সেই বিষয়টো প্ৰথমতে বাছি লওক, হয়নে নহয়? যিটো বিষয় ভাল লাগে সেই বিষয়টো প্ৰথম কথা। ইউটিউবৰ প্ৰথম কথাটোৱে হ'ল আপোনাৰ মানে ব্লকৰ, ইউটিউবৰ বুলি নহয়, ব্লকৰ প্ৰথম কথাটোৱে হ'ল আপুনি যিটো মানে বিষয় ভাল পায় সেই বিষয়টো নিৰ্বাচন কৰি লওক, আৰু সেই বিষয়টো আপোনাৰ মনতে আপুনি জুকিয়াই লওক যে এই বিষয়টো ভাল লাগে, এই বিষয়টোত মই এনেকে কৰিম। তোমাৰ মানুহৰ লগত কথা পাতি ভাল লাগে, গতিকে হিমাশ্ৰীয়ে মানুহৰ লগত কথা পাতি ভাল পায় আৰু কেনেকে কথা পাতিব সেইটো তাই মনত জুকিয়াই লয়। কোনো মানে তাত আৰু হেৰি নহয়, স্ক্ৰিপ্ট নহয়, স্ক্ৰিপ্ট নহয়, এইটো হল প্ৰত্যুৎপন্ন যিটো আমাৰ যে উপস্থিত অভিজ্ঞতা, আত্মীয়তা আৰু প্ৰেম লাগিবই। আপোনাৰ আপুনি যিটো কাম কৰিব সেই কামটোৰ প্ৰতি আপোনাৰ প্ৰেম থাকিব লাগিব, তাৰপিছত মানুহক প্ৰেম কৰিব লাগিব। আপুনি যাৰ সৈতে বাৰ্তালাপ কৰিব তেওঁক প্ৰেম কৰিব লাগিব, আৰু যাৰ সৈতে বাৰ্তালাপ কৰিব তেওঁৰ বিষয়ে আপুনি কিছু জানিব লাগিব, তেতিয়াহে প্ৰশ্নখিনি সুধিব পাৰিব প্ৰপাৰলি তেওঁক কিটো প্ৰশ্ন কৰা। এতিয়া যেনি ৰান্ধনী এজনীক আপুনি বিজ্ঞানৰ কথা সোধে যে অমুক ফ্লাইটখন ক'ত লেণ্ড হৈছিল প্ৰথম, নহ'ব, তেওঁক সুধিব লাগিব যে এইখন আঞ্জাত কিমানখিনি মছলা দিলে আঞ্জাখন ভাল হ'ব, মানে জানিব লাগিব প্ৰশ্নকৰ্তাই কাক কি প্ৰশ্ন কৰিব। গতিকে ব্লগ এটা বনালে আপুনি এই গোটেই দিশখিনি চাব লাগিব, আৰু আপুনি নতুন নতুন যিবিলাক মানে আমাৰ নতুন জেনেৰেশ্যনৰ যিখিনি জনপ্ৰিয় হৈছে তেওঁলোকৰ ভিডিঅ'বিলাক চাওক, চাই তাৰ যিটো ভাল লাগিছে সেইটো আপুনি গ্ৰহণ কৰক, যিটো বেয়া লাগিছে, যিটো শুনি আপুনি ব'ৰ হৈছে সেইটো কথা ডিনাই কৰক। আপোনালোকে যদি বাইদেউৰ ওচৰত আহে সঁচাকে মানে কিবা এটা লৈ যাব পাৰিব, সেইটো একদম 100% গেৰাণ্টি দিছো। বহুত ধন্যবাদ, বহুত ভাল লাগিল হিমাশ্ৰীক, আৰু মই আশা কৰিছো
অনাগত দিনবোৰত হিমাশ্ৰী বহুত দূৰ আগবাঢ়ি যাব আৰু লগত আন যদি কোনোবা আগবাঢ়িব খোজে তেওঁলোকক উৎসাহিত কৰিব আৰু আচলতে আমি পৃথিৱীত অকণমান সময়ৰ কাৰণে আহিছোঁ আৰু আমি থকা সময়খিনিত আমি নিজে যদি এটা পথত আগবাঢ়িছোঁ আৰু সেইটো যদি মানুহে ভাল পাইছে আৰু সেই ভাল পোৱাটো যদি মানুহে গ্ৰহণ কৰিব খুজিছে তেতিয়াহ'লে তেওঁক উৎসাহিত কৰাটো কৰিব লাগে আৰু আমি ইজনে যদি আনজনক উৎসাহিত কৰোঁ তেতিয়াহ'লে আমি নিজৰ নিজৰ ক্ষেত্ৰত আৰু মই মোৰ ফালে গৈ আছো তুমি তোমাৰ ফালে গৈ আছা দুটা ৰাস্তা বেলেগ বেলেগেৰে গৈ আছে আমি কাৰো ক্ষতি নকৰোঁ মোৰ ব্লকে তোমাৰ জনপ্ৰিয়তাত ক্ষতি নকৰে তোমাৰ ব্লকে মোৰ জনপ্ৰিয়তাত ক্ষতি নকৰে গতিকে তোমাক উৎসাহ দিয়াত মোৰ একো লোকচান নাই বা মোক উৎসাহিত কৰাত তোমাৰ একো লোকচান নাই আচলতে এই মিলটো যদি থাকে তেতিয়াহ'লে মানে এইটো কি বুলি কয় আৰু সমস্যা নাথাকে আগবাঢ়ি যোৱাৰ ৰাস্তাটো অলপ মসৃণ হয় মই যদি ধৰা কিবা এটা ভাল দেখিলো যে হিমাশ্ৰী এই অমুক মানুহজনে বহুত ভাল এটা কাম কৰিছে তুমি তেওঁৰ এটা ল'ব পাৰা তুমি মোক ক'লা যে বাইদেউ অমুকত যাওঁতে এটা বস্তু দেখিছো মন্দিৰ এটা দেখিছিলো মন্দিৰটো বোলে বহুত ভাল তুমি আপুনি সেইটোৰ কৰিব পাৰে ইজনে আনজনক এটা ছাবজেক্ট দিলো আৰু নিজৰ নিজৰ ঠাইত গুচি গলো কথা সিমানখিনিয়ে বহুত ভাল লাগিল হিমাশ্ৰী এতিয়া আচ্ছা তুমি কোৱাচোন কেতিয়া তোমাৰ মনত ইউটিউব কৰাৰ ধাৰণা নাই তো কেনেকে আহিল ইউটিউব কৰিম বুলি মই একদমেই ভবা নাছিলো মানে কি হ'ল মই কটনৰ মাছ কম কৰিলো মাছ কমৰ কৰাৰ পাছত মোৰ ৰিপৰ্টিং মানে বৰ ঠাণ্ডা আছিল আৰু দেই সেইটো কাৰণে মিডিয়াত কাম কৰিলো মই ক'ত কৰিলো আমাৰ আছাম টক্সত ইণ্টাৰ্ণ কৰিলো সংবাদ লাইভত কৰিছিলো কাম তাৰ পাছত আমাৰ যিজনে বেকত কেমেৰা কৰি থাকে তেওঁ মুম্বাইত মানে আপোনাৰ ডিৰেকশ্যন কোৰ্চ কৰি আছিলে তাৰ লগতে ডিৰেকশ্যনো কৰিছে বলিউডত আৰু এতিয়া লকডাউন হৈ গ'ল মোৰ সৃষ্টি হৈছে জে এছ আমাৰ মানে জে এছ এছ সৃষ্টি হৈছে লকডাউনৰ পৰা ক'ব লাগিব বহুতে কিন্তু লকডাউনে সৃষ্টিৰ প্ৰেৰণা এটা দিছে মোৰো লকডাউনতে আৰম্ভ গতিকে ভাল লাগিল জানি তাৰপিছত তাৰপিছত লকডাউনত মানে ক'লে আৰু যে এনেকে এনেকে আৰম্ভ কৰিব পাৰি নেকি এনেকুৱা কনচেপ্ট মই পাৰি তাৰপিছত যিহেতু মোৰ নিচা মই ভাল পাওঁ গতিকে আৰম্ভ কৰি দিলো আৰু এনেকে চলি আছে আৰু চলি আছে আচ্ছা তুমি এটা প্ৰশ্ন সবকে কৰা লাষ্টত যে আটাইতকৈ হায়েষ্ট ইনকাম মানে আইফোন এটা কিনিব পাৰি আৰু চব কষ্ট কৰিলে তাৰ ফল মিঠা হয় আৰু সেইটো হিমাশ্ৰীয়ে দেখাই দিলে গতিকে আপোনাৰ ফোন এটা আহিছে গতিকে আৰু এটা মই এটা ভিডিঅ' কৰি আছো হা আহি পালা তুমি ঠিক আছে গতিকে হিমাশ্ৰীয়ে কষ্ট কৰি ফল লাভ কৰিছে আৰু আপোনালোক সকলোকে কৈছো কষ্ট কৰক ফল পাবই দুদিন আগৰ দুদিন পিছৰ হয়নে নহয় আৰু এটা কথা ক'ব লাগিব অকল মানে কষ্ট বুলি ক'লে মইতো কৰিছোৱে লগতে মুস্তাক আহমেদ যি কেমেৰা বেকত থাকে তেওঁ মেইন বুলি ক'ব লাগিব বিশেষ এবাৰ আহিব নেকি এদিন ওলাব বটা পালে মানে তেওঁ কিন্তু বহুত মানে মটিভেট কৰে লগতে আমাৰ চেনেলটো মানে গ্ৰ' কৰিবৰ কাৰণে বহুত তেওঁ কষ্ট কৰিছে লগতে ময়ো কৰিছো আমি দুয়োজনে মিলিয়েই মানে কষ্টখিনি কৰি আছো আৰু এতিয়া গৈ আছে আৰু লাহে লাহে 1 লাখ ছাবস্ক্রাইবার হ'ব আৰু মোৰ কিন্তু মোৰ লৰা দুটাই বহুত সহায় কৰিছে বহুত সাপোর্ট কৰিছে মই অকল ভিডিঅ' বনাব জানো আৰু বাকী আপলোড কৰা এডিটিং বাৰু মোৰ বেছি নাথাকে তথাপিতো দুটা ভিডিঅ' যদি কৰোঁ জইন কৰা এইবিলাক এডিটিং যিখিনি কৰিব লাগে মোৰ লৰা দুটাই কৰে মোৰ লৰা দুটা মোৰ মানে বন্ধু আৰু বিৰাট চম্ভালি দিয়ে গতিকে সকলোকে কৈছো ফেমিলিৰ ছাপৰ্ট থাকিলে আৰু সকলোৰে লগত মিলন আচলতে মিল সকলোৰে থাকিলে ফেমিলি নকৰি মানে কি আপোনাক যদি এইবিলাক কৰি দিব নোৱাৰে কোনোবা বন্ধু বান্ধৱীয়ে কৰি দিব হয়নে নহয় তেনেকুৱা কথা আমি ইজনে সিজনে মোক কৰি কোন বহুতে কয় যে ভিডিঅ' ব্লগটো কেনেকে ইউটিউবত চেনেল কেনেকে খুলিব লাগে এইবিলাক আইডিয়া মোৰ নাই এতিয়া মোৰ লৰাই কৰি দিছে গতিকে আপোনালোককো কৈছো কাৰ জনাবিলাকক সুধি দিব সকলোৱে হেল্প কৰে হেল্পফুল হয় আমি এনেহে ভাবো যে আমাক সহায় নকৰে কিন্তু প্ৰেক্টিকেল ফিল্ডত যদি অহা যায় তেতিয়া গম পোৱা যায় যে আচলতে সকলোৱে সকলক সহায় কৰে আজি মোৰ দোকানলৈ হিমাশ্ৰী আহিল বহুত ভাল লাগিল আপোনালোকেও মোৰ দোকানলৈ আহিব আহিলে যে কাপোৰ কিনিব লাগিব সেইটো কথা নহয় মনৰ কথা পাতিম
কুখলে থাকিব সকলো ইয়েস আৰু লগতে বাৰ চেনেলটো বাইদৰ চেনেলটো সাবস্ক্রাইব কৰি দিব ইউটিউবত লীলা দেৱী বুলি আছে আৰু ফেসবুকতো সাব ফলো কৰি দিব লগতে আমাৰ জেএসএ সংস্কৃতৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু ফেসবুকত জুনে জি সকলে চাই আছে বা জি সকলে নাই সোৱাতে লোকে ফলো আৰু ফলো কৰি দিব আৰু মানে ভাল লাগিলে শেয়ার কৰি দিব ফলো কৰি দিব ভাল লাগিলে তো বহুত ভাল লাগিলে দেই আপোনাক লগ পাই মজা লাগিলে আৰু বহুত ধন্যবাদ